আপোনালোকে হয়তো নিশ্চয় দেখিছে যে বৰ্তমান সময়ত সামাজিক মাধ্যমত আকাশদ্বীপ আৰু আঙুলতা ডেকাৰ বৈবাহিক জীৱনক লৈ সামাজিক মাধ্যমত ব্যাপক চৰ্চা লাভ কৰা দেখা গৈছে। প্ৰিয় বনবাৰীসকল, আপোনালোকক এই ভিডিঅ'টোৰ মাধ্যমেৰে অসমৰ জনপ্ৰিয় অভিনেতা আকাশদ্বীপ আৰু আঙুলতা ডেকাৰ প্ৰেমৰ সম্পৰ্কৰ বিষয়ে জনাবলৈ চেষ্টা কৰিম। আপোনালোকে হয়তো জানি আচৰিত হ'ব যে আঙুলতা ডেকাৰ প্ৰথম প্ৰেমিকজন কোন আছিল জানেনে? জানিবলৈ অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাই থাকিব। যদি ভিডিঅ'টো ভাল লাগে ভিডিঅ'টোত এটা লাইক কৰি চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। প্ৰথমে জানো আহক আঙুলতা ডেকাই আকাশদ্বীপক ক'ত আৰু কেনেকৈ লগ পাইছিল। যেতিয়া চিডি কৰি আছিলোঁ তেতিয়া অজানিতে আমি কিবা এখন কৰিছিলোঁ চিডি এখন, তেতিয়া গুৰু সেইদিনাখন নাটক শুৱালকুছিৰ শ্বুটিং হৈছিলোঁ। ফাৰ্ষ্ট লগ পাইছিলোঁ, দুদিন তিনিদিন গ'ল এনেকৈ ফোন নম্বৰটো লোৱা হয় আৰু তেওঁতো আৰু আকাশদ্বীপ মানে বহুত ফেমাছ হ'ল, তেতিয়া আমি সোমাইছোঁ আৰু। চ' আকাশদ্বীপৰ লগত তেতিয়া এক্টিং কৰা চবৰে এটা থাকে গানত, দেই এক্টিং নহয় গানত, ইমান ভাল ডান্সাৰ। চ' লগ পালোঁ, লগ পোৱাৰ পিছত ফোন নম্বৰ ল'লোঁ, লাহে লাহে যিটো লোৱা যায় ফোন নম্বৰবিলাক টাইমিংবিলাকৰ কাৰণে। প্ৰিয় বনবাৰীসকল, অভিনেত্ৰীগৰাকীৰ প্ৰথম প্ৰেম কোন আছিল জানো আহকচোন। প্ৰথম প্ৰেম ক্লাছ টেনৰ ভিতৰত সৌৰভ গাংগুলী। এনেকুৱা পাগল আছিলোঁ, কি কৰিছিলোঁ মই, মোক পাগল বুলি কৈছিলে মোৰ ফ্ৰেণ্ডে। বহীটোত এটা বহীত পুৰা সৌৰভ গাংগুলী, সৌৰভ গাংগুলী, সৌৰভ গাংগুলী, সৌৰভ গাংগুলী, সৌৰভ গাংগুলী, চব গোটেই সৌৰভ গাংগুলী পাগলবিলাক, চকলেটবিলাক বা আপোনাৰ যিবিলাক বস্তু স্কুলত কিনিছিলোঁ আমি দোকানত, সেইবিলাকত খুব ফটোবিলাক আছিলে, কিবা যদি আচাৰৰ পেকেট থাকে সেইটো কালেক্ট কৰিছিলোঁ। মোৰ তাতে সৌৰভ গাংগুলীৰ ফটো মানে মোৰ দাম দাম হৈ গৈছিলোঁ। তাৰপিছত এদিন এজনী মোৰ লগৰ ছোৱালী, তাইৰ নামটো নলৈ এতিয়া ফোন কৰিব, তাই মোক মানে এদিন খুব ক'লে, এই তই মানে মানে এই টাইপৰ তেতিয়া আৰু কৈছে, তই এনেকুৱা পাগলী হেন তেন এই লিখাৰ কাৰণে আৰু। তো তাৰপিছত সেই কথাটো গৈ পেলাই আমাৰ মাক কিবা কাৰণত গৈ কোনোবা এজনীয়ে কৈ দিলেগৈ, মায়ে ঠিকছে গালি পাৰিলে, মায়ে পুৰা একদম লৈ মেলি মানে মাতি একদম মোহাৰি মেলি চব মানে পেলাই দিছে সেইদিনাখনৰ পৰা প্ৰেম চেম। বৰ্তমান সময় জানো আহক আকাশদ্বীপ আৰু আঙুলতা ডেকাৰ প্ৰেমৰ সম্পৰ্কৰ বিষয়ে। প্ৰথম প্ৰপোজ তেওঁ কৰিছিলে, কিন্তু মই কি কৰিলোঁ তেতিয়া নাকচ কৰিলোঁ, নাকচ নাই যে মই এতিয়া কেৰিয়াৰ আছে, পঢ়া শুনা আছে, তেতিয়া মুভি এনেকৈ এতিয়া প্ৰেম ভৰা চকুলো এনেকুৱা টাইমত আছিলে। গতিকে মায়ে ক'লে, মা মানে মাহঁতে সদায় কয়, মোৰ মা দেউতা খুব মানে চিধা চাধা হৈ গৈছিলে, একদম পঢ়াটো পঢ়া, প্ৰেম কৰিলে পিছত কৰিলে বুলি পঢ়া। চ' তেতিয়া মই নাকচ কৰিলোঁ, গ'ল আৰু কথা। যোৱাৰ পিছত সি নিজৰ ভাগে গ'ল, মই মোৰ ভাগে আহিলোঁ, সিও বহুত কাম কৰিলে, ময়ো আহিলোঁ ওলাই আহি আহি লাষ্টত আকৌ ভাগ্যদেৱী থিয়েটাৰত লগ পাইছোঁ। ভাগ্যদেৱী প্ৰথম তেতিয়া মোৰ তাৰ তেতিয়া ছেকেণ্ড ইয়াৰ ভাগ্যদেৱী। চ' ভাগ্যদেৱী থিয়েটাৰত আকৌ পালোঁ, তেতিয়া তাৰো লাইফত কিবা কিবি ঘটি গ'ল, মোৰ লাইফত বহুত কিবা কিবি ঘটি গ'ল, যিটো সময়ত সেইটো সময়ত ভয়েই কমন আৰু কমন। চ' গৈ তেতিয়া যেতিয়া লগ পালোঁ, লগ পোৱাৰ পিছত আকৌ সেই কথাবিলাক আৰম্ভ হ'ল, হৈ হৈ তাৰপিছত আৰু দুয়োটাই মানে মেচিয়ৰ মানে তেতিয়া যেনে আমি এবাৰ ভাল সিদ্ধান্ত ল'লোঁ, কথা পাতি মেলি আকৌ আৰম্ভ হৈ গ'ল। আৰু ভাগ্যদেৱীৰ সেইটো ইয়াৰো আমাৰ কাৰণে বহুত মানে প্ৰত্যাহ্বানৰ আছিলে, কাৰণ মানে তেতিয়া এনেকুৱা আছিলে, মোৰ আজিও মনত আছে, তেতিয়া ৰিপৰ্টাৰবিলাক মানে শিৱানন্দ দাহত আছিলে, ৰেজেক দাহ আছিলে, মোৰ আছিল ধেৰ আছিলে, মানে থিয়েটাৰৰ মাজতে পেপাৰত খুব লিখা মেলা হৈছে, আজি এগৰাকী অভিনেত্ৰী সেইখন থিয়েটাৰৰ অভিনেতা কৈছে, কিবা কিবি ধেৰ আছিলে লিখিছিলে। তাৰপিছত গৈ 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 যেতিয়া সেই থিয়েটাৰত আমি একেলগে 4 বছৰ থাকিলোঁ, তেওঁ বেলেগকেও থাকিলে, ময়ো বেলেগকৈ থাকিলে, থিয়েটাৰত গৈ গৈ এটা সময়ত সিদ্ধান্ত ল'লোঁ, লৈ পেলাই খুব ফৰ্দৰকৈ বিয়া পতা গৈছিলে বাৰু আমাৰ, আৰু পাতি পেলাই আজি এতিয়া